Namaskar. Etia Batolo Swagotoms and I saw my hika. Guahati to posted Hose, Kendra Montri Smithy Rani. Agon to Gohomitan Hopa Nirbason or Babe, Bizepi Hoi, Nirbason Iposas Labulu, Borger Biman Mondora, he posted Hose, he Smithy Rani, our Borger Biman Mondora, Pune Pune Rana Hose, Uzonio Homolo, Morian Lorana Hose, Smithy Rani. Agon to Bitan Hopa Nirbason or Babe, Bizepi Hoi, Kabata Homosted Nirbason Iposas Labos, Smithy Rani, Bigoto Bitan Hopa Nirbason of Decago Sil, Angulotak Zikan Arketo, Ekmatos and Smithy Rani Hatasil, Botodroba Homosted. বিখাল গণসভা সম্বোধন কৰিছিল স্মৃতি ইৰানীয়ে আৰু তাৰ পিছতে দেখা গৈছিল নতুন মুখ আছিল 2016 চনৰ বিধানসভা নিৰ্বাচনত আঙুলতা ডেকা সকলোৱে আশংকা প্ৰকাশ কৰিছিল যে হয়তো পৰাজিত হ'ব পাৰে আঙুলতা ডেকা কিন্তু এই গৰাকী স্মৃতি ইৰানীয়ে আঙুলতা ডেকাক জিকাই আনিছিল আৰু আজি শিবসাগৰত খুৰভি ৰাজকোৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব স্মৃতি ইৰানীয়ে গুৱাহাটীত উপস্থিত হৈ বৰজা বিমান বন্দৰৰ পৰা পুনে পুনে মৰিয়নিলৈ ৰাওনা হৈছে কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰানী Morioni, Hiwahagor Aru Samogurit, Prosar Solabos Miti Ranie, Morionit, Romoni Tatihoi, Bizepi Party, Romoni Tatihoi, Prosar Solabos Miti Ranie, Hiwahagorot, Kurobi Raskor, Hoi Prosar Solabos Miti Ranie, Samogurit, Onil Hoikir Hoi Prosar Solabo, Egrakis Miti Ranie. Agon to Bitan Koba Nirbason or Babe, Bizepi Etimo De, Hukanakurse, Bizepi Plus equal to 100+ of Okomot, Arutar Babetia, Nirbason Iposar, the Kago set up for Hoypoise, Bizepi doll, Etimo De, Bizepi Kebason, high profile letter, Omit Shaharu, Bahamanti, Narendra Mudu, Kebabar, Okom Homon Kurse, Hehotiakoazi, Smithy Rani, Kendra Montri, Smithy Rani, Homo posted Hosehi, Bizepi Hoy Nirbason Isolabo, Uzoni Homer, Kebata, Gurutopuno Homostit, Nirbason Iposar Solabo, Kendra Montri, Smithy Rani. বিগত 2016 জি বিধানসভা নির্বাচন আছিল সেই নির্বাচনত দেখা গৈছিল কেইবাখনো বিখাল গণসভাত ভাগ লৈছিল স্মৃতি ইৰানীয়ে আঙুলতা ডেকাক জয়ী কৰাই আনিছিল স্মৃতি ইৰানীয়ে এবাৰ আজি প্ৰথমখন নির্বাচনী প্ৰচাৰত অংশ লবলৈ আহিছে স্মৃতি ইৰানী কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰানী আহি গুৱাহাটী বৰজা বিমান বন্দৰত উপস্থিত হৈছে আৰু বৰজা বিমান বন্দৰৰ পৰা পুনে পুনে কেন্দ্ৰীয় মন্ত্ৰী গৰাকী ৰাওনা হৈছে মৰিয়নিলৈ মৰিয়নিত ৰমণী তাতিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব সামগুৰিত অনিল খৰকিয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব স্মৃতি ইৰানীয়ে শিবসাগৰলৈ ৰাওনা হ'ব কেন্দ্ৰীয় মন্ত্ৰী গৰাকী শিবসাগৰত বিজেপিৰ প্ৰাৰ্থী খুৰভি ৰাজকোৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব স্মৃতি ইৰানীয়ে কিছু সময় পূৰ্বে গুৱাহাটীস্থিত বৰজা বিমান বন্দৰত উপস্থিত হৈছিল কেন্দ্ৰীয় মন্ত্ৰী গৰাকী আৰু বৰজা বিমান বন্দৰৰ পৰা পুনে পুনে ৰাওনা হৈছে মৰিয়নিলৈ আগন্তুক অসম বিধানসভা নিৰ্বাচনৰ বাবে বিজেপি প্লাস ইকুৱেল টু 100 প্লাস অসমত কৰিব একং সংখ্যা গৰিষ্ঠ লাভ কৰিব বিজেপিয়ে বিজেপিয়ে যাতে অসমত চৰকাৰ কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া বিজেপিৰ যি সকল কেন্দ্ৰীয় হাই প্ৰফাইল নেতা আছে ইজনৰ পিছত কিজন নেতাৰ অসমলৈ আগমন ঘটিছে ডেৰ মাহৰ ভিতৰত তিনিবাৰকৈ অসমলৈ আহিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অমিত শাহ অসম ভ্ৰমণ কৰিছে শেহতীয়াকৈ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী দেখা গৈছে অসম ভ্ৰমণলৈ আহিছে বিজেপিৰ হাতত যাতে অধিক আসন থাকিব পাৰে একক সংখ্যা গৰিষ্ঠতা লাভ কৰিব পাৰে বিজেপিয়ে 2021 চনত অসমত পুনৰ বিজেপিয়ে যাতে চৰকাৰ গঠন কৰিব পাৰে তাৰ বাবে আজি অসমলৈ আহিছে নিৰ্বাচনী প্ৰচাৰ চলাবৰ বাবে অসমলৈ আহিছে কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰানী কিছু সময় পূৰ্বে বৰজা বিমান বন্দৰত উপস্থিত হৈছিল কেন্দ্ৰীয় মন্ত্ৰী গৰাকী আৰু বৰজা বিমান বন্দৰৰ পৰা পুনে পুনে ৰাওনা হৈছে মৰিয়নিলৈ মৰিয়নিত ৰমণী তাতিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰানীয়ে খুৰভি ৰাজকোৰৰ বাবে নিৰ্বাচনী প্ৰচাৰ চলাব স্মৃতি ইৰানীয়ে শিবসাগৰৰ বিজেপি প্ৰাৰ্থী খুৰভি ৰাজকোৰ সামগুৰিত অনিল খৰকিয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব স্মৃতি ইৰানীয়ে Do Hazar Huller the Orhom Bitan Company Basan to the Kago Sil, Keba Baru, Okomolwe Hisil, Smithy Rani, Aru, Bizepie, Bizepi Party, Angulata de Kakzoikora and Isil, Smithy Rani, Ebar, Kurovi Raskora Babeni Basani Posasolabo, Smithy Rani, Uzoni Okomor, at a Gurutopuno Homosti, Hiohagor Homosti, Hiohagor Homosti, Surovi Raskora, Diporitease, Riser Dollar Party, Okil Gogoi. অখিল গগৈ হাতলৈ যাতে কোনো কাৰণত শিবসাগৰ সমষ্টি যাব নোৱাৰে সেইবাবে আজি বিজেপিৰ এগৰাকী কেন্দ্ৰীয় হাই প্ৰফাইল নেতা স্মৃতি ইৰানী আহি অসমত উপস্থিত হৈছে হি বৰজা বিমান বন্দৰৰ পৰা পুনে পুনে মৰিয়নিলৈ গৈছে শিবসাগৰলৈ যাব ইয়াৰ পিছতে শিবসাগৰত
খুৰভি ৰাজকৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব খুৰভি ৰাজকৰৰ মূল প্ৰতিদ্বন্দ্বী এতিয়া অখিল গগৈ কোনো কাৰণতে যাতে শিৱসাগৰ সমষ্টি অখিল গগৈ হাতলৈ নাযায় তাৰ বাবে খুৰভি ৰাজকৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব বিজেপিৰ এগৰাকী হাই প্ৰফাইল কেন্দ্ৰীয় নেত্ৰী স্মৃতি ইৰাণীয়ে আৰু ইয়াৰে সৈতে এতিয়াৰ বাতৰিৰ পৰা মই শিখা বিদায় লৈছোঁ নমস্কাৰ।